नमस्कार बंधु बान्धवी आपनलोकक स्वागतम जानाइछो सानी टेक्नोलॉजी यूट्यूब चेनेललै। बंधु बान्धवी आज आपनलोकर बाबे एटा भाल व्यवसाय लै आहिछो जोनटो व्यवसाय करि आपनलोके बहुत टका उपार्जन करिबोले पारिबो। जिहेतु आमार अहोमत बहुतो निबनुवा युवक युवती आछे तेओलोकर बाबे एइ व्यवसायटो बहुते भाल हबो। आजि मय कबोले गै आछो Amazon Easy Store बिषये। सकले गम पाय Amazon एटा ब्रेन्ड कम्पानी हय, सेइ कारणे मय एइ भिडिअटो बनाइछो आपनलोके सम्पूर्णके साबो। আপোনালোকে কম ইনভেষ্টমেণ্টত বহুত এটা ভাল ব্ৰেণ্ডৰ ব্যৱসায় কৰিবলৈ পাৰিব। যদি আপুনি ভাবিছে যে কম ইনভেষ্টমেণ্টত বহুত ভাল ব্ৰেণ্ডৰ ফ্ৰেঞ্চাইজি ল'ব বিচাৰে, এই ভিডিঅ'টো আপোনালোকৰ বাবে। আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে বহুখিনি কথা জানিবলৈ পাৰিম এই ব্যৱসায়টোৰ বিষয়ে। আপোনাৰ বহুত লাভ হ'ব বন্ধুসকল, গতিকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব, অলপো স্কিপ নকৰাকৈ। আজি আমি প্ৰথমতে কথা পাতিম Amazon ষ্ট'ৰ কি হয়, Amazon দোকান কি হয়। যোনটো Amazon ষ্ট'ৰ বিষয়ে মই এতিয়া বৰ্তমান আপোনালোকক কৈ আছো ব্যৱসায়টোৰ বিষয়ে, প্ৰথমতে আমি জানি ল'ব লাগিব যে Amazon ষ্ট'ৰনো কি হয়। তাৰ পাছতে দুই নম্বৰতে Amazonে কিয় অফলাইন ইজি ষ্ট'ৰকে খুলিলে। এতিয়া সকলোৱে গম পায় যে Amazon নামৰ এটা এপ্লিকেশ্যন আছে, আমি তাৰ পৰা বস্তু অৰ্ডাৰ দিওঁ। কিন্তু Amazon যোনটো ইজি ষ্ট'ৰ হয় সেই ইজি ষ্ট'ৰটো কিয় খুলিলে। তিনি নম্বৰতে আপুনি কিয় Amazon ইজি ষ্ট'ৰ ফ্ৰেঞ্চাইজি কিয় ল'ব বিচাৰে, সকলোখিনি তথ্য আপোনালোকক জনাম এই ব্যৱসায়টোৰ বিষয়ে। আপোনালোকৰ বহুত লাভ হ'ব, গতিকে সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো। আৰু তাৰ পাছতে Amazon ইজি ষ্ট'ৰ ল'বলৈ হ'লে কি কি আপোনাৰ দৰকাৰ হ'ব, কি কি ডকুমেণ্ট লাগিব, এইটো যে তথ্য আপোনালোকক জনাম, সম্পূৰ্ণকৈ চাব। ছয় নম্বৰতে আমি কথা পাতিম Amazonৰ ফ্ৰেঞ্চাইজি বিজনেছ মডেল কিমানটা আছে আৰু কি কি বিভাগৰ আছে, সকলোখিনি তথ্য আপোনালোকক জনাম। আৰু সাত নম্বৰতে আপোনাৰ Amazon ইজি ষ্ট'ৰত কাষ্টমাৰ কেনেকৈ আহিব আৰু কিয় আহিব, কেনেকৈ আপোনালোকে বস্তুসমূহ চেল কৰিবলৈ পাৰিব, কেনেকৈ আপোনালোকৰ লাভ হ'ব, সকলোখিনি তথ্য দিম। আঠ নম্বৰতে Amazon ইজি ষ্ট'ৰৰ কাৰণে আপুনি কেনেকৈ অনলাইন এপ্লাই কৰিব, এই সকলোখিনি তথ্য আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাম, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। বন্ধুসকল, Amazon ইজি ষ্ট'ৰ এটা অনলাইন মাৰ্কেট হয়। যিসকলে Amazon চিনি নাপায়, বুজি নাপায়, সেইসকলৰ বাবে Amazon কোম্পানীয়ে এটা সুবিধা কৰি দিছে, Amazon ইজি ষ্ট'ৰ নামেৰে সুবিধা কৰি দিছে। Amazon ইজি ষ্ট'ৰ নামতেই বুজি পোৱা যায় যে বহুত সহজ এটা বিজনেছ লাইন, যিহেতু Amazon ইজি মানে সহজ, ইজি ষ্ট'ৰ এটা সহজ আইডিয়া দিছে Amazon ফালৰ পৰা। Amazon কোম্পানীয়ে ইজি ষ্ট'ৰ এইকাৰণে ষ্টাৰ্ট কৰিছে, অৰ্থাৎ খুলিছে, Amazonে সেইসকলক সহায় কৰিব যিসকলৰ অনলাইন অৰ্ডাৰ কৰিবলৈ অসুবিধা হয় বা ভয় কৰে, কিছুমানে বিলিভ নকৰে, অৰ্থাৎ বিশ্বাস নকৰে Amazonৰ পৰা বস্তু অৰ্ডাৰ কৰিবলৈ। আৰু কিছুমান মানুহৰ অনলাইন বস্তু কিনাৰ আগত বস্তুটো চাবলৈ মন যায়। আমি এতিয়া যিকোনো এটা বস্তু অনলাইনৰ পৰা কিনিবলৈ হ'লে আমাৰ এটা মনত ভাৱ হয় যে এইটো বস্তু কিনিম কিন্তু বেয়া আহিব নেকি বস্তুটো, এনেকুৱা এটা আমাৰ মনৰ ভাৱ হয়, সকলোৰে ভাৱ হয়। কিন্তু আমি বস্তুটো কিছুমানে অৰ্ডাৰ কৰে, কিছু বহুতে বিলিভ নকৰে, বিশ্বাস নকৰে বা ভয় কৰে অনলাইন অৰ্ডাৰ কৰিবলৈ। যিসকলৰ বস্তু চাবলৈ মন যায়, চুই চাই পেলাই বস্তুটো কিনিবলৈ মন যায়, সেইসকলে ইজি ষ্ট'ৰ আহি পেলাই চিম্পল চেম্পল চাই পেলাই বস্তু কিনিবলৈ পাৰিব। এইটো হৈছে Amazon ইজি ষ্ট'ৰৰ এটা বেনিফিট ফেচিলিটি। এতিয়া আপোনালোকে Amazon ইজি ষ্ট'ৰৰ ফ্ৰেঞ্চাইজি কিয় ল'ব, কিয়নো আপোনালোকে ফ্ৰেঞ্চাইজি ইজি ষ্ট'ৰটো ল'ব, এইটো বিষয়ে এতিয়া আলোচনা কৰিম। এই ফ্ৰেঞ্চাইজি বিজনেছৰ তিনিটা ক্ৰাইটেৰিয়া আছে ফুলফিল কৰে। প্ৰথমতে আপোনালোকক জনাই দিছোঁ কোনকেইটা ক্ৰাইটেৰিয়া আছে, জনাই দিছোঁ। এক নম্বৰতে লো ইনভেষ্টমেণ্ট হ'ব লাগে, এইটো ক্ৰাইটেৰিয়া ফুলফিল কৰে। দুই নম্বৰতে মষ্ট প্ৰফিটেবল বিজনেছ হ'ব লাগে। তিনি নম্বৰতে ব্ৰেণ্ড ভেলু হ'ব লাগে, যোনটো কোম্পানীয়ে ফ্ৰেঞ্চাইজি হয় সেইটো। আৰু সকলোৱে গম পায় Amazonৰ এটা ব্ৰেণ্ড ভেলু আছে, নিজৰ এটা ব্ৰেণ্ড ভেলু আছে, সকলোৱে এইটো কথা গম পায়। Amazon এটা কিমান বৃহৎ কোম্পানী হয়, এটা কিমান বৃহৎ ডাঙৰ কোম্পানী হয় সেইটো সকলোৱে জানে। Amazonৰ ব্ৰেণ্ড ভেলুৰ নিজৰ আছে, এই তিনিটা ক্ৰাইটেৰিয়া ফুলফিল কৰে। এইটো Amazon ইজি ষ্ট'ৰ বিজনেছ ষ্টাৰ্ট কৰিবলৈ হ'লে আপোনাৰ বয়স 20-45 বছৰ হ'ব লাগিব। প্ৰথমতে মই আপোনালোকক বিজনেছটো ষ্টাৰ্ট কৰাৰ আগতে সকলোখিনি তথ্য দি দিছোঁ, তাৰপিছত ক'ম আপোনালোকক কি কি ফেচিলিটি পাব, কেনেকৈ খুলিব লাগিব, সকলোখিনি তথ্য আপোনালোকক দি আছোঁ। Amazon ইজি ষ্ট'ৰ আপোনালোকে যদি ষ্টাৰ্ট কৰে, বিজনেছটো যদি ষ্টাৰ্ট কৰিবলৈ আপোনালোকে ভাবে, তেনেহ'লে আপোনালোকৰ 20-45 বছৰ বয়সৰ ভিতৰত আপোনালোকৰ হ'ব লাগিব। 20 বছৰ হ'লে হ'ব, 20-45 বছৰ ভিতৰত আপোনালোকৰ বয়স হ'ব লাগিব। আৰু আপোনাৰ কম্পিউটাৰ বা লেপটপ চলাব জনা আপুনি হ'ব লাগিব, তেতিয়া আপোনালোকে পাৰিব। যদি আপোনালোকে চলাব নাজানে, কম্পিউটাৰ বা লেপটপ চলাব যদি নাজানে, তেনেহ'লে Amazonৰ ফেকাল্টি আহি পেলাই আপোনালোকক ট্ৰেইনিং দি দিব, চিন্তাৰ কোনো কথা নাই, ঠিক আছে। চিন্তা কৰিবলৈ কোনো কথা নাই। যদি ভাবিছে যে মই কম্পিউটাৰ চলাব নাজানো বা মই লেপটপ চলাব নাজানো, তেনেহ'লে Amazon কোম্পানীৰ ফালৰ পৰা ফেকাল্টি আহিব। ফেকাল্টি আহি পেলাই আপোনালোকক ধুনীয়াকৈ গাইড দি দিব যে কেনেকৈ কামখিনি কৰিব লাগে, সকলোখিনি কোম্পানীৰ ফালৰ পৰাই কৰিব, আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে। বন্ধুসকল, এতিয়া আমি কথা পাতিম Amazon ইজি ষ্ট'ৰৰ ফ্ৰেঞ্চাইজি বিজনেছ মডেল কিমানটা বিভাগত আছে।
Amazon Easy Store দুটা বিভাগৰ ফ্ৰেঞ্চাইজি বিজনেছ আছে প্ৰথমতে আপোনালোকে যদি পয়সা ইনভেস্ট কৰিব লাগিব যিকোনো এটা কোম্পানীত প্ৰথমতে পয়সা ইনভেস্ট কৰিব লাগে সকলোৱে জানে আৰু Amazon কিমানটা ডাঙৰ ব্ৰেণ্ড কোম্পানী সকলোৱে জানে বন্ধুসকল Amazon Easy Store দুটা বিভাগৰ ফ্ৰেঞ্চাইজি বিজনেছ আছে আপোনালোকে ইনভেষ্ট কৰিব লাগিব প্ৰথমতে যদি আপোনালোকে 2000 টকা ইনভেষ্ট কৰে তেনেহলে Amazonৰ তৰফৰ পৰা এটা আইডি ক্ৰিয়েট কৰি দিব Amazonে আইডি দিয়াৰ পাছত প্ৰথমতে আপোনালোকে আপোনালোকৰ দোকান খুলি ডিজাইন নিজে আপোনালোকে কৰি ল'ব লাগিব আপোনালোকে 5000 টকা যদি ইনভেষ্ট কৰে তেতিয়াহলে আপোনালোকে এটা ডাঙৰ বিজনেছ ষ্টাৰ্ট কৰিবলৈ পাৰিব যি সময় ভিলেজ এলেকা আছে অৰ্থাৎ গাঁৱলীয়া এলেকা আছে তেওঁলোকে 2000 টকা ইনভেষ্ট কৰিও এটা Amazon ইজি ষ্টোৰ খুলিবলৈ পাৰিব তাৰপিছত আপোনালোকে চাইনবোৰ্ড লগাই কিনি গোটেইখিনি আপোনালোকে কৰি এখন দোকান খুলি পেলাই আপোনালোকে নিজে নিজৰ টকাৰে ডিজাইন কৰি ল'ব লাগিব সকলোখিনি ৰেডি হোৱাৰ পাছত আপোনালোকৰ দোকানত কাষ্টমাৰ আহিব আৰু আপোনাৰ তাত অনলাইন প্ৰডাক্ট চাব আৰু পছন্দ হোৱাৰ পাছত আপোনাৰ লেপটপৰ পৰা অৰ্ডাৰ কৰিব লাগিব যেতিয়া আপোনালোকে Amazon Easy Store অৰ্থাৎ Amazon এখন দোকান খুলিব খোলাৰ পিছত আপোনালোকৰ তাত কাষ্টমাৰ আহিব যেতিয়া আপোনালোকে চাইনবোৰ্ড লগাই দিব চাইনবোৰ্ড দেখিতো সকলো কাষ্টমাৰ আহিব সকলো গ্ৰাহক আহিব অহাৰ পিছত আপোনাৰ তাত প্ৰডাক্টসমূহ চাব চেম্পল যদি চাই চেম্পলো চাবলৈ পাৰিব চোৱাৰ পিছত যদি গ্ৰাহকসকলৰ প্ৰডাক্টসমূহ পচন্দ হয় তেনেহ'লে তেওঁলোকে আপোনালোকে অৰ্ডাৰ কৰি দিব লেপটপৰ পৰা আৰু যিমান কাষ্টমাৰ আপোনালোকৰ দোকানত আহিব সিমান প্ৰডাক্ট অৰ্ডাৰ কৰিব সেই প্ৰডাক্টসমূহৰ 12% কমিশ্যন আপোনালোকে পাব এটা কোনটো প্ৰডাক্টত কিমান কমিশ্যন পায় সকলোখিনি আপোনালোকক দেখাম সম্পূৰ্ণকৈ ভিডিঅটো চাই থাকক ঠিক আছে সকলোখিনি মই আপোনালোকক বুজাই দিলোঁ এতিয়া কেনেকুৱা ধৰণৰ ফেচিলিটি আছে এই Amazonৰ Amazon Easy Store সেইখিনি তথ্য আপোনালোকক এই ভিডিঅটোৰ মাধ্যমেৰে দিম আৰু কিবা যদি বুজি পোৱা নাই তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিবা বা ডেছক্ৰিপশ্যনত হেল্পলাইন নম্বৰ দিয়া আছে আপোনালোকে মেম আছে মেমৰ লগত কথা পাতি সকলোখিনি তথ্য ল'বলৈ পাৰিব এতিয়া মই আপোনালোকক সকলোখিনি তথ্য জনাই দিছোঁ আৰু বন্ধুসকল চাওক ইয়াতে ৰিটেইলাৰ কমিশ্যন মোবাইল বুলি আছে Amazon মোবাইল আৰ্ণ কমিশ্যন ইয়াতে সকলোখিনি লিখা আছে আৰু এই PDF কেইটাৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাব ইয়াতে সকলোখিনি পাব Amazonততো কিমানটা ডাঙৰ ব্ৰেণ্ড হয় সকলোৱে গম পায় ইয়াতে মোবাইল ফোন আছে তাৰ লগতে ইয়াতে আপোনালোকৰ AC ফ্ৰিজ ৱাশ্বিং মেচিন হোম থিয়েটাৰ অল এভৰিথিং বস্তু আছে ইয়াতে আপোনালোকে চাওক সকলোখিনি বস্তু আছে নিশ্চয় দেখিবলৈ পাৰিছে আপোনালোকে এইটো Amazonৰ অফিচিয়েল হয় আপোনালোকে নিশ্চয় দেখিছে Amazonৰ কোম্পানী হয় ইয়াতে আপোনালোকে ৰিটেইলাৰ কমিশ্যনৰ গোটেইখিনি বস্তু পাব ইয়াতে ঘৰত যোনখিনি সঁজুলি দৰকাৰ হয় যোনখিনি সামগ্ৰী দৰকাৰ হয় সেইখিনি বস্তু পাব আৰু ইয়াতে সকলোখিনি লিখা আছে ইয়াত চাওক কেটেগৰী এপ্ৰিয়েল এণ্ড এচেচৰিজ 12% পাব তাৰপিছতে অট'মোবাইল 8% বেবী প্ৰডাক্টত পাব 8% বিউটিত পাব 8% ব্লু ৰে DVDত পাব 5% বুকত পাব আপোনালোকে 8% বিজনেছ এণ্ড ইণ্ডাষ্ট্ৰিয়েল ছাপ্লাইজত পাব 8% চেল ফোন এণ্ড এচেচৰিজত পাব 80% অন ছিলেক্টেড ফোনছত পাব কম্পিউটাৰ পাব আপোনালোকে 5% ইক' এণ্ড এলেক্সা ডিভাইচত পাব আপোনালোকে 8% কমিশ্যন ইয়াতে বন্ধুসকল সকলোখিনি দিয়া আছে ইলেক্ট্ৰনিকছত আপোনালোকে 5% পাব ইয়াতে লিখা আছে পিচ ৰেট পাব তাৰপিছতে ফায়াৰ টিভি ডিভাইচত পাব 1% তাৰপিছতে ফাৰ্নিচাৰত পাব 1% জৰ্চিত পাব 1% হেল্থ এণ্ড পাৰ্চনেল কেয়াৰ এপ্লিকেশ্যনছত পাব 1% এনেকৈ সকলোখিনি বস্তুত আপোনালোকে ইয়াতে ইণ্টাৰেষ্ট পাব আৰু ইয়াতে জুৱেলাৰীত 25% দিয়া আছে 11% আপোনালোকে পাব নিশ্চয় দেখিছে দেখিবলৈ পাৰিছে তাৰপিছতে কেণ্ডেল বুকত পাব 1% কিটচেন এণ্ড ডিনিঙত পাব 1% লাৰ্জ এপিলিয়েন্সত পাব 5% লন এণ্ড গাৰ্ডেনত পাব 8% ইয়াতে সকলোখিনি দিয়া আছে নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে ইয়াতে শ্বুজ এণ্ড হেণ্ডবেগত পাব 12% সকলোতকৈ বেছি ইণ্টাৰেষ্ট পায় যিহেতু শ্বুজ বেছি চেল যায় দেখিছে ছফ্টৱেৰত পাব 5% সকলোখিনি এ টু জেড বস্তু পাব ইয়াতে আপোনালোকে অনলি ঘৰৰ সামগ্ৰী বুলিয়ে নহয় আপোনালোকৰ ছফ্টৱেৰ লাগে সকলোখিনি এ টু জেড বস্তু আপোনালোকে পাব আৰু ইয়াৰ পৰা যদি অৰ্ডাৰ কৰে তেনেহ'লে আপোনালোকে এইসমূহ কমিশ্যন পাব যোনখিনি কমিশ্যনৰ কথা মই বৰ্তমান আপোনালোকক ইয়াতে দেখাই দিছোঁ ঠিক আছে আৰু বন্ধুসকল ইয়াতে যোনটো মই এতিয়া দেখাইছোঁ লিষ্ট আপোনালোকৰ ইটেইল ডিজিটেল চাৰ্ভিচ লিষ্ট ঠিক আছে ইয়াতে আপোনালোকে Amazon Easy Store কি কি ফেচিলিটি পাব ইয়াতে আপোনালোকে অনলি সামগ্ৰী বুলিয়ে নহয় আধাৰ চাৰ্ভিচ বিলত পাব আধাৰ নেম আপডেট যদি আপোনালোকৰ আধাৰ কাৰ্ডত নাম ভুল হৈছে তেনেহ'লে আপোনালোকে আধাৰ নামো আপডেট কৰিবলৈ পাৰিব আধাৰ DOB চেঞ্জ আধাৰ এড্ৰেছ আপডেট আধাৰ ডাউনলোড আধাৰ PVC কাৰ্ড এপ্লাই সকলোখিনি তথ্য এ টু জেড আধাৰ আপডেট হিষ্টৰী আধাৰ কাৰ্ড শ্লট বুকিং আধাৰ বেংক লিংক ষ্টেটাছ চেকিং ফেকাল্টি ইয়াতে ভোটাৰ আইডি চাৰ্ভিচ নিউ কাৰ্ড এপ্লাই এণ্ড কালেকশ্যন 3 নম্বৰতে পান কাৰ্ড চাৰ্ভিচেছ নিউ পান কাৰ্ড এপ্লাই পান কাৰ্ড কাৰেকশ্যন সকলোখিনি কাৰেকশ্যন এ টু জেড
ডুপ্লিকেট পান কার্ডে সকলে দেখিছে আপোনালোকে সকলে পাব মানি ট্রান্সফার যদি কৰিব বিচাৰে মানি ট্রান্সফার কৰিবলৈ পাৰিব মোবাইল ৰিচাৰ্জ কৰিবলৈ পাৰিব তাৰ লগতে কিউআর কোড পেমেন্ট কৰিবলৈ পাৰিব ইউপিআই পেমেন্ট স্ক্যানিং কৰিবলৈ পাৰিব অনলাইন বেংক একাউণ্ট অপেনিং ফেকাল্টি বোথ পিভিটি বেংক এণ্ড গভৰ্ণমেণ্ট বেংকস জিৰ' বেলেঞ্চ একাউণ্ট খুলিবলৈ পাৰিব ডিটিএছ ৰিচাৰ্জ কৰিবলৈ পাৰিব তাৰ লগতে ডিটিএছ মানে আপোনালোকৰ যোনটো টিভি ৰিচাৰ্জ হয় টিভি ৰিচাৰ্জ পাৰিব সকলোখিনি তথ্য আপোনালোকে এ টু জেড পাব ইয়াতে সকলোখিনি তথ্য দিয়া আছে নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে এতিয়া সকলোখিনি তথ্য পাব আপোনালোকে নিশ্চয় দেখিবলৈ পাৰিছে ফাষ্টটেগৰ পৰা ধৰি গেছ বিল পেমেণ্টৰ পৰা ধৰি পান কাৰ্ড এন এছ ডি এল ইউ টি আই সকলোখিনি এ টু জেড আপোনালোকে ইয়াতে পাব নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে ই টেল ডিজিটেল ছাৰ্ভিচত ইয়াতে কাৰ ইঞ্চুৰেঞ্চ যদি কৰিব বিচাৰে সকলোখিনি এ টু জেড মানে এজন মানুহৰ ক্ষেত্ৰত যোনখিনি সামগ্ৰী দৰকাৰ হয় সকলো এ টু জেড বাইক ইঞ্চুৰেঞ্চ ফ্লাইটৰ টিকেট ট্ৰেইনৰ টিকেট এমেজন আপোনালোকে ইজি ষ্ট'ৰৰ পৰা পাৰিব সকলোখিনি তথ্য আপোনালোকে এটা ষ্ট'ৰ খুলি লওক খুলি পেলাই আপোনালোকে বহু টকা উপাৰ্জন কৰিবলৈ পাৰিব বহু হাজাৰ হাজাৰ টকা লাখ লাখ টকা আপোনালোকে উপাৰ্জন কৰিবলৈ পাৰিব যিহেতু আমাৰ অসমত বহুতো নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ বাবে এইটো বহুতেই ভাল হ'ব আৰু বন্ধুসকলে এটা ৰিটেইলাৰ 5000 দিয়া আছে ডিলাৰৰ 15000 ডিভিজন ৱাইজৰ দিছে তাৰপিছতে ডিষ্ট্ৰিবিউটৰ 25000 ডিষ্ট্ৰিক্ট লেভেলত দিছে ষ্টেটত আছে আপোনালোকৰ 50000 টকা নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে বন্ধুসকল এনেধৰণে আপোনালোকে এই ব্যৱসায়টো কৰিবলৈ পাৰিব এমেজন যিহেতু এটা বহুত ডাঙৰ ব্ৰেণ্ড কোম্পানীয়ে সকলোৱে এইটো কথা জানে আৰু বন্ধুসকল এমেজন ইজি ষ্ট'ৰৰ বাবে এপ্লাই কৰিবলৈ হ'লে কেনেদৰে আপোনালোকে এপ্লাই কৰিব লাগিব সকলোখিনি তথ্য দি আছোঁ বন্ধুসকল আপোনালোকে ডেছক্ৰিপশ্যনত এটা লিংক পাব লিংকটোত যোৱাৰ পিছত এনেকুৱা এটা ফৰ্ম আহিব আপোনালোকৰ সন্মুখত ইয়াতে আপোনালোকে নাম দিব লাগিব আপোনালোকৰ নিজৰ নাম দিব ইমেইল আইডি দিব মোবাইল নাম্বাৰ দিব পিনক'ড দিব ষ্টেট দিব ষ্টেট মানে আপোনালোকৰ যোনখন ষ্টেট হয় অসম ইয়াত দি দিব আসাম লিখি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰাৰ পিছতে আপোনালোকে ছিলেক্টেড হৈ যাব আৰু এনেদৰে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব সকলো ডেছক্ৰিপশ্যনত সকলোখিনি তথ্য দিয়া আছে আৰু এই যোনটো ফৰ্মৰ লিংক হয় এই ফৰ্মখনৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে তাতে গৈ পেলাই এই ফৰ্মখন এপ্লাই কৰি দিয়ক অতি সোনকালে কৰি পেলাই আপোনালোকে বহুত ভাল ব্যৱসায়টো অতি সোনকালে ষ্টাৰ্ট কৰক আপোনালোকৰ বহুত ভাল হ'ব আৰু তলতে হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে আপোনালোকে গৈ হোৱাটছআপৰ গ্ৰুপতো জইন কৰি পেলাই অধিক তথ্যৰ বাবে জানিবলৈ পাৰিব প্ৰথমতে আপোনালোকে কোন ধৰণৰ পইচা দিব নালাগে ইয়াতে প্ৰথমতে আপোনালোকে ফৰ্মখন ফিল আপ কৰি ল'ব ফিল আপ কৰাৰ পিছত যেতিয়া আপোনালোকে ছিলেক্টেড হ'ব তেতিয়া আপোনালোকে ইনভেষ্ট কৰিবলৈ লাগিব ইনভেষ্ট কৰি পেলাই এমেজন ইজি ষ্ট'ৰ ফালৰ পৰা এটা আপোনালোকে আইডি বনাই ল'বলৈ লাগিব এনেদৰে বন্ধুসকল আপোনালোকে এমেজন ইজি ষ্ট'ৰৰ বাবে অনলাইন এপ্লাই কৰিবলৈ পাৰিব অধিক তথ্যৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ গ্ৰুপত জইন হওক বা কমেণ্ট বক্সত কমেণ্ট কৰিব নিশ্চয় কমেণ্টৰ ৰিপ্লাই দিম যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ